আচলতে লাভ জিহাদ এটা সত্য আৰু বাস্তৱ কনসেপ্ট। লাভ জিহাদ সত্য, লাভ জিহাদ এটা সত্য আৰু বাস্তৱ কনসেপ্ট। কেৰেলা ষ্টৰীৰ দৰে চিনেমাসমূহ মিছা নহয়। মহাভাৰততো আছিল লাভ জিহাদ, শ্ৰীকৃষ্ণ ধৃতৰাষ্ট্ৰয়ো কৰিছিল লাভ জিহাদ। মন্তব্য ভূপেন বৰাৰ। ভগৱান কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিলে তেতিয়া অৰ্জুনে অৰ্জুন হৈ পেলাই অহা নাই নহয়, যে গান্ধাৰীক তেওঁৰ বংশই ধৃতৰাষ্ট্ৰলৈ বিয়া দিব বিচৰা নাছিলে। পিতামহ ভীষ্মই জোৰ জবৰদস্তি গান্ধাৰীক আনি পেলাই বিয়া কৰাই দিছিলে। মহাভাৰতৰ যদি একেবাৰে উৎসলৈ আপুনি যায় সেইটো আপুনি লাভ জিহাদ বুলিয়েই ক'ব পাৰে। লাভৰ লগত জিহাদ নিমিলে মুখ্যমন্ত্ৰী। লাভ জিহাদ কাক বোলা হয়? যেতিয়া এগৰাকী ছোৱালীক বিয়া কৰাই তেওঁক ধৰ্ম পৰিৱৰ্তনৰ বাবে বাধ্য কৰোৱা হয় আৰু এইবিলাক আইনে বনাই দিয়া ৰাস্তা যেতিয়া আমি নামানো আৰু লক্ষ্মণ ৰেখা যেতিয়া আমি ক্ৰছ কৰোঁ সি লাভ জিহাদ হয়। লাভ জিহাদক লৈ এতিয়া ৰাজনীতি তুলপাৰ। লাভ জিহাদ অমূলক নহয়, গোলাঘাটৰ ঘটনাই তাৰ প্ৰমাণ বুলি কোৱাৰ পিছতে গোলাঘাটৰ ঘটনা লাভ জিহাদৰ পৰিণতি বুলি মন্তব্য শিলাদিত্য দেৱৰো। ছোৱালীবিলাকক তেওঁলোকে হিন্দুৰ নাম লৈ তেওঁলোকে প্ৰেমৰ জালত পেলাই তাৰপিছত তেওঁলোকৰ পৰিয়ালক মানে ভয়ভীত কৰি তাৰপিছত মানে মোবাইলত তেওঁলোকৰ অশ্লীল ফটোগ্ৰাফ লৈ তেওঁলোকে যিটো আৰম্ভ কৰিছে ব্লেকমেইলিং পদ্ধতিত সেইটোতো লাভ জিহাদ নহয়তো কি? লাভ জেহাদৰ দৰে স্পৰ্শকাতৰ বিষয়ক লৈ সুলভ ৰাজনীতি এতিয়া এইখন অসমত। গোলাঘাটৰ ঘটনাটোত মৃতকৰ পৰিয়ালক সমবেদনা জনোৱাৰ সলনি এপিচিচিৰ সভাপতি ভূপেন বৰাই দেখুৱালে লাভ জেহাদৰ নামত মহাভাৰতৰ চৰিত্ৰক সাঙোৰাৰ স্পৰ্ধা। হিন্দুসকলে যাক আৰাধনা কৰে, যি কৃষ্ণ সংস্কৃতিক তেজত শিপাই ৰাখে, সেই কৃষ্ণকে এতিয়া লাভ জেহাদৰ মাজলৈ টানি আনিলে ভূপেন বৰাই। গান্ধাৰীয়ে চকুত কিয় কাপোৰ মাৰি ৰাখিছিল তাতো লাভ জেহাদ দেখে এইজন ভূপেন বৰাই। জোৰ জবৰদস্তি গান্ধাৰীক আনি পেলাই বিয়া কৰাই দিছিলে আৰু শকুনিয়ে মোমায়েকৰ মৰমৰ ভাও দেখুৱাই পেলাই গোটেই কৌৰৱক পাছত ধ্বংস কৰি পেলাই প্ৰতিশোধ লৈছিলে। সেইটো আপুনি লাভ জিহাদ বুলিয়েই ক'ব পাৰে, যে ধৃতৰাষ্ট্ৰই গান্ধাৰীক বিয়াৰ ক্ষেত্ৰত গান্ধাৰী পৰিয়ালৰ কাৰো সন্মতি নাছিল, গান্ধাৰী পৰিয়ালৰ সন্মতি নাছিল আৰু সেইকাৰণে গান্ধাৰীয়ে ধৃতৰাষ্ট্ৰৰ মুখ নেচাওঁ বুলিয়েই চকুত কোলা কাপোৰ বান্ধিছিল। ভূপেন বৰাৰ এই মন্তব্যক লৈ সৰব হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীয়ে ক'লে মহাভাৰতত প্ৰেম আছিল, জেহাদ নাছিল। য'তে জেহাদ থাকে তাতেই ঘটে হত্যাকাণ্ডৰ ঘটনা। যোনে এই কথা নকওক কিয় তেওঁক মই ক'ম যে আজি যদি তেখেতৰ নামত কোনোবাই গোচৰ দিয়ে আমিতো তেওঁক এৰেষ্ট কৰি ল'ব লাগিব, কাৰণ ভগৱানৰ বিপক্ষে হজৰত মহম্মদৰ বিপক্ষে বেয়া কথা কোৱাও ভুল, যীশুখ্ৰীষ্টৰ বিপক্ষেও বেয়া কথা কোৱাটো ভুল আৰু ভগৱান কৃষ্ণৰ বিষয়েও বেয়া কথা কোৱাটো ভুল। কৃষ্ণই কোনো ৰুক্মিণীৰ ধৰ্ম পৰিৱৰ্তন কৰা নাছিল। অকল ইমানেই নহয়, নিজ ধৰ্মৰ পৰিচয় লুকুৱাই কৰা লাভ জেহাদৰ বিৰুদ্ধে কঠোৰ হবই বুলি স্পষ্ট কৰি দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। অসমত আমাৰ দুয়োটা ধৰ্ম লোকৰ মাজত শান্তি সম্প্ৰীতি আৰু সমন্বয় বাছি থাকে, তাৰ কাৰণে মই ল'ৰা ছোৱালীক আহ্বান জনাম যে কোনেও যাতে লক্ষ্মণ ৰেখা অতিক্ৰম কৰি খোজ নাকাঢ়ে, যদি লক্ষ্মণ ৰেখাৰ ভিতৰত থাকো সমাজখন ভালে থাকিব। ভূপেন বৰাৰ মন্তব্যক গৰিহণা দিছে বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিনে, ক'লে ভূপেন বৰাক অধ্যয়নৰ প্ৰয়োজন। এইটোৰ লগত যদি মহাভাৰত কম্পেয়াৰ কৰিব যায় ভূপেন বৰাদেৱে মই ভাবিছোঁ এইটো এটা ন্যায় কৰা নাই, আৰু তেখেতে আৰু অলপ অধ্যয়ন কৰাৰ প্ৰয়োজন আছে এই গোটেই
বস্তুৰ ওপৰত। এইদৰে এতিয়া লাভ জেহাদক লৈ শাসক বিৰোধীৰ মাজত চলিছে মুখ চুপতি। ৰাজ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।